মাহটো হ'ল ভাদ মাহ। হৰিনামেৰে মুখৰিত ৰাজ্যৰ সত্ৰ নামঘৰ। ৰাজ্যজুৰি বৈছে ভক্তিৰসৰ নিজৰা। আজিৰে পৰা আৰম্ভ হ'ল অসমীয়া জাতীয় জীৱনৰ অতিকৈ পবিত্ৰ ভাদ মাহ। সমগ্ৰ মাহজুৰি প্ৰতিটো নামঘৰ সত্ৰত হৰিনামৰ অমল ধ্বনিৰে মুখৰিত হৈ থাকিব। পহিলা ভাদৰ পুৱাতেই ভক্তিৰসৰ নিজৰা বৈ গ'ল সত্ৰপীঠ মাজুলীত। ভকত বৈষ্ণৱ আই মাতৃসকলে হৰিনাম কীৰ্তনেৰে মুখৰিত কৰি তোলে মাজুলীৰ আকাশ বতাহ। পবিত্ৰ ভাদ মাহৰ লগত সংগতি ৰাখি আমাৰ কাকৰিকতা সমূহ ৰাইজে পুৱা প্ৰসংগ আৰু যুৱক যুৱতীসকলৰ সহযোগত আপোনাৰ এইটো নাম কীৰ্তন হয়। ৰাতিলৈ বুঢ়া ভকতসকলে নাম কীৰ্তন চাৰি প্ৰসংগ আমাৰ গোটেই মাজুলীৰ সমূহ ৰাইজে এই প্ৰতি নামঘৰে নামঘৰে এই ধৰ্ম ৰক্ষা কৰি আহিছে। একেই দৃশ্য দেখা গ'ল মাধৱ গুৰুজনাৰ স্মৃতি বিজড়িত যোৰহাটৰ ঢেকীয়াখোৱা বৰনামঘৰত। পুৱাৰে পৰাই নামঘৰত নাম প্ৰসংগ, বিভিন্নজনে আহি সেৱা জনালেহি নামঘৰত। তিয়কৰ আউনীআটী শাখা সত্ৰতো পুৱাৰ পৰাই ভকত বৈষ্ণৱৰ সমাগম, প্ৰভুৰ শ্ৰীচৰণত জনালে সেৱা। মহাপুৰুষ শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাতো একেই পৰিৱেশ। পুৱাৰে পৰা নাম কীৰ্তনেৰে মুখৰিত হৈ পৰে বটদ্ৰৱা থান। আধ্যাত্মিক পৰিৱেশৰ মাজেৰে দ্বিতীয় বৈকুণ্ঠপুৰীলৈ পৰিণত হৈছে গুৰুজনাৰ জন্মস্থান। ভাদ মাহৰ প্ৰথম দিন আজিৰ পৰা ভাদ মাহৰ সংক্ৰান্তিলৈকে এই এমাহ ষোল্ল প্ৰসংগ চলিব। এতিয়া বৰ্তমান এই নাম প্ৰসংগ চলি আছে, প্ৰসংগৰ পিছত নাম চলিব, নামৰ পিছত এইদৰে এজনৰ পিছত এজন কীৰ্তন ভজন চলি ষোল্ল প্ৰসংগ হয়। একেই পৰিৱেশ গোলাঘাটৰ ঐতিহাসিক শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত। ভকত বৈষ্ণৱ আই মাতৃৰ ভিৰ, নাম কীৰ্তন কৰি প্ৰভুৰ শ্ৰীচৰণক সেৱা জনাই ল'লে আশীৰ্বাদ। এই পুৱা প্ৰসংগ আমাৰ যথেষ্ট সেউগী ভিৰ, পুৱা প্ৰসংগ আৰম্ভ শেষ হৈ গৈছে। আজি এতিয়া দুপৰ প্ৰসংগ ইতিমধ্যে 11 বজাত নাম প্ৰসংগ আৰম্ভ হ'ব। এতিয়াও আমি যথেষ্ট সেউগী ভিৰ দেখিছোঁ। বৰ্তমান আঠখেলীয়া নামঘৰ ভিতৰচোৱাত এটা উদুলিমুদুলি পৰিৱেশ, বিভিন্ন ভক্তমান সেউগীসকল আহি দূৰ দূৰণিৰ পৰা আহি আমাৰ নামঘৰত উপস্থিত হৈছেহি, আৰু তেখেতলোকক আমি ধন্যবাদ জনাইছোঁ। মাধৱ গুৰুজনাৰ জন্মস্থান নাৰায়ণপুৰতো পহিলা ভাদৰ দিনটোত গৈছে ভক্তিৰসৰ নিজৰা। শংকৰ মাধৱ গুৰু দুজনাৰ সৃষ্টিৰাজিৰ শ্ৰৱণ কীৰ্তনেৰে এক অমীয়া পৰিৱেশে বিৰাজ কৰিছে নাৰায়ণপুৰৰ বেলগুৰি সত্ৰত। শাওনৰ সংক্ৰান্তিৰ সন্ধিয়াৰ পৰাই আৰম্ভ কৰিলে গায়ন আৰু বায়ন। মুঠতে সমগ্ৰ অসমজুৰি এমাহ ধৰি পুৱা গধূলি এইদৰেই ল'ব হৰিনাম, কাৰণ গুৰু দুজনাই কৈ গৈছে হৰিনামৰ বিনে নাই গতি। ব্যুৰো ৰিপৰ্ট, এনকে টিভি। Margarita Diagnostic. Visit us for all kinds of pathology, microbiology, biochemistry, ECG, X-ray. Reports in 1 hour. Behind Yamaha showroom, Margarita Chariali. Margarita Diagnostic. Healing is affordable.